আৰু গাইছ চাকচোন নতুন এটা ভিডিঅ' আপোনালোকক দেখুৱাম। যিহেতু একদম মানে টোপনি খুটি আছিলে, যিহেতু পৰীক্ষাৰ বহি চাই আছিলোঁ ধেৰ, একদম পুৰা ক'লা ব্লেক হৈ গৈছে আৰু ব্লেক স্পট হৈছে চাকচেনে। এতিয়া মই অকণমান ঘৰতে ফেচ ৱাশ্ব বনাই পিনি লগাম দেই, কি কি লগাম চাব। প্ৰথমে পাতাখন ধুই লৈছোঁ, আপোনালোক বেক কেমেৰা দেখুৱাম। আৰু গাইছ চাওক, প্ৰথমে পাতাখন ধুনীয়াকৈ ধুই লৈছোঁ দেই। নিজৰ ফেচখনতো নিজেই লগাম এতিয়া বনাই পিনি ঘৰতে, একদম থলুৱা ফেচ ৱাশ্ব। দহা চাউল তিয়াই থৈ দিছিলোঁ মই ৰাতিয়েই, আৰু তাত ধুনীয়াকৈ মিহিকৈ পিচিব লাগে, কৈয়ে থাকে মই কি কি লগাওঁ দেখুৱাম। এতিয়া চাওক ধুনীয়াকৈ একদম জহা চাউলখিনি পুৰা মিহিকৈ গুড়ি কৰিছোঁ। আৰু এনেও থলুৱা সদায় শ্ৰেষ্ঠ বুলি কয় কথাতে কয়। এইকেইদিনটো আপোনালোকক কৈছোঁৱেই যে পৰীক্ষাৰ বহি চাই থকা হিচাপে সময় পোৱা নাই, আৰু তেনেকৈ আজি অকণমান মানে নিজেই থলুৱা ফেচ ৱাশ্ব বনাইছোঁ। এতিয়া চাওক জহা চাউলখিনি তিয়াই থোৱাখিনি উঠাই পিনি মই পিচি আছোঁ, আপোনালোকক দেখুৱাইছোঁ। আৰু ইয়াতে আপোনালোকে মৌ ৰস দিব লাগিব দেই, অকণমান মৌ ৰস মিক্স কৰিব, আৰু সেই চাউলৰ গুড়িখিনিৰ লগত মানে মৌ ৰসটো একদম মই একচুৱেলি তেনেকৈ বাহিৰা ক্ৰীম ইমান ব্যৱহাৰ কৰাই নহয়, মই এল'ভেৰা লগাওঁ কেতিয়াবা, আৰু এল'ভেৰা লগোৱাৰ ভিডিঅ'টো দেখুৱাম কেনেকৈ লগাওঁ, কি কি মিক্স কৰোঁ। আৰু আজিৰটো আপোনালোকে চাই থাককচোন, আজি মই নিজে মানে সেই আটা যেনেকুৱা মাৰোঁ আমি ৰুটি বনাবৰ কাৰণে, যিমান পাৰে ঢিলা কৰিব ধুনীয়াকৈ। আৰু মৌ ৰস দিম ইয়াতে দেই, আপোনালোকক দেখুৱাম চাব। মৌ ৰস হাতখন ধুনীয়াকৈ ধুই ল'ব, আৰু মুখখন পাৰিলে খালী পানীৰে ধুই ল'ব, ফেচ ৱাশ্ব কৰিব নালাগে। ফেচ ৱাশ্ব বনাই চাউলৰ গুড়িৰ লগত মই মৌ ৰসখিনি মিক্স কৰি দিলোঁ, ধুই ল'ব প্ৰথমে খালী পানীৰে ধুই ল'ব দেই, ফেচখন ধুই ল'ব দেই খালী পানীৰে। আৰু গাইছ চাওক মুখখন ধুনীয়াকৈ খালী পানীৰ লগত ধুই লৈছোঁ দেই, আপোনালোকেও ধুই ল'ব খালী পানীৰে। বন যিহেতু নিজকে সদায় ধুনীয়াকৈ ৰাখিব লাগে, আৰু মই আপোনালোকক কৈ থাকোঁ এক্সাৰচাইজ কৰি থাকোঁ যিহেতু শৰীৰটো সুস্থ কৰি ৰাখিবলৈ। এতিয়া যদি শালমন ওলাইছে যে শালমন্যা, তেতিয়াহ'লে অকণমান জোৰেকৈ আপোনালোকে ওপৰত লিপিব দেই, অকণমান জোৰে কৰিব স্ক্ৰাব কৰাৰ দৰে, আনকৈ আমি স্ক্ৰাব ব্যৱহাৰ কৰোঁ সকলোৱে, ঠিক তেনেকুৱাকৈ অকণমান ঘঁহিব যিমান পাৰে আপোনালোকে, ঘঁহিব পিম্পলছ যদি ওলাইছে ঘঁহিব। আৰু চাওক এতিয়া ঘঁহিয়ে আছে আৰু খুব ধুনীয়া, এইটো একদম চেম্পল এটা, ফ্লৰ পৰাও বাচি থাকিব পাৰোঁ আৰু লগতে আমাৰ পিম্পলছ কিন্তু নোহোৱা হৈ যায়, আৰু খুব ধুনীয়া হয়, কোমল হয় ফেচখন। তো আপোনালোকক মই আপোনালোকে কৈ থাকে কাৰণে দেখুৱাই, ভিডিঅ' কেনেকুৱা লাগিছে জনাব। আৰু শেষত সকলোকে কওঁ মোৰ চেনেলটোক লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, বেল আইকনত ক্লিক কৰি থ'ব যাতে পোনপ্ৰথমে ৰাতিপুৱা মোৰ ভিডিঅ'সমূহ পায়। আৰু এনেকৈ আপোনালোকৰ লগত পঢ়া শুনাৰ লগতে নৃত্য গীতৰ লগতেই কিছু কেনেকৈ খাব লাগে আৰু মই আপোনালোকক কৈয়ে সকলো কাম নিজে কৰি বহুত বেছি ভাল পাওঁ, কাৰণ সকলোৰে ভগৱানে দিছেই যিহেতু হাত দুখন, তো আমি নিজেই কৰিব চেষ্টা কৰিব লাগে। তো কেনেকুৱা লাগিলে আজিৰ ভিডিঅ', তো সকলোকে কৈছোঁ মোৰ চেনেলটোক আগুৱাই দিব, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, বেল আইকনে ক্লিক কৰি দিব যাতে পোনপ্ৰথমে ৰাতিপুৱা মোৰ ভিডিঅ'সমূহ পায়। তো আজিলৈ ইমানতে সামৰি মাৰিছোঁ দেই, বাই বাই। শুভ মহাশিৱৰাত্ৰি পূজা, আৰু আপোনালোকক বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোৰে, যাতে বাবা ভোলানাথে নিজৰ মনৰ আশা আকাংক্ষাসমূহ যাতে সম্পূৰ্ণ কৰে, আজীৱন ভবা নিজৰ ভবা কথাবিলাক যাতে নিজৰ কৰ্মত ব্যস্ত থাকি যাতে আগুৱাই যাব পাৰে। লগাই আছোঁ গৈ আছোঁ, তো ভাল লাগিছেনে সকলোৱে, সকলোৱে ক'বচোন কেনেকুৱা লাগিছে আজিৰ ভিডিঅ'টো। আৰু আপোনালোকৰ বিশেষকৈ মই সকলোৰ কাৰণে বনাইছোঁ, ল'ৰা ছোৱালী সকলোৰ কাৰণে, দুটাৰ কাৰণেও বনাইছোঁ দেই।